নমস্কাৰ বন্ধুসকল, এইচ.কে চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আমি এইচ.কে চেনেলত আপোনালোকৰ কাৰণে লৈ আহিছোঁ তৰমুজৰ লাড্ডু। আৰু আপোনালোকেও এই ধৰণে তৰমুজেৰে ঘৰতে মিঠাই বনাব পাৰে খুব সহজে। তো আহকচোন চাওঁ ভিডিঅ'টো। তো আমি প্ৰথমতে তৰমুজখিনি কাটি লৈছোঁ। এই ধৰণে আপোনালোকে তৰমুজখিনি কাটি ল'ব। তৰমুজেৰে বিভিন্ন ধৰণৰ ৰেচিপি বনাব পাৰি। আমি আগলৈ আৰু ভিডিঅ'টোত আমি দেখুৱাই যাম আমাৰ চেনেলটোত, গতিকে আপোনালোকে চাই থাকিব আমাৰ চেনেলটো। তো আমি এইখিনি তৰমুজখিনি কাটি লৈছোঁ আৰু কাটি লোৱাৰ পিছত আমি তৰমুজখিনিৰ পৰা ইয়াৰ যিখিনি বীজখিনি আছিল গুটিখিনি আমি আঁতৰাই লৈছোঁ। আৰু তাৰপিছত বাকলিখিনিৰ পৰা আমি এই ধৰণে কাটি লৈছোঁ। এনেকুৱা ধৰণে কাটি ল'ব। আমি বগা অংশটো অৰ্থাৎ ইয়াৰ যিখন ছালখন আমি পেলাই দিছোঁ। বাকী এয়া আমি দেখিছে উলিয়াই ল'লোঁ গোটেইখিনি। তাৰপিছত ইফালে লৈছোঁ ডাঙৰ বাতি এটা, বল এটা, আৰু এইখন চেকনি এখন লৈছোঁ। আৰু এতিয়া আমি চেকনিখনৰ ওপৰত দি এই ধৰণে আমি তৰমুজটোৰ ৰসখিনি উলিয়াই ল'ম। আপোনালোকে মিক্সাৰ গ্ৰাইণ্ডাৰতো দিব পাৰে আৰু গ্ৰাইণ্ডাৰ দিও ৰসখিনি উলিয়াই ল'ব পাৰে। আমি হাতেৰে কৰিছোঁ। তো এই ধৰণে আমি গোটেইখিনি উলিয়াই লৈছোঁ তৰমুজৰ ৰসখিনি। আৰু ইয়াৰ পিছত এইখিনি আমি লৈছোঁ ইয়াতে আলমণ্ড অৰ্থাৎ বাদাম সৰু সৰুকৈ কাটি লৈছোঁ। ইফালে কেৰাহীটো গৰম দিছোঁ আৰু তাত দি দিছোঁ অলপ ঘি, অলপমান লৰাই দিছোঁ। আৰু কেৰাহীটো ভাল ধৰণে গৰম হোৱাৰ পিছত আমি ইয়াতে দি দিছোঁ চুজি। আৰু চুজিখিনি দিয়াৰ আগত আপোনালোকে ফ্লেমটো মিডিয়াম কৰি ৰাখিব। তাৰপিছত চুজিখিনি আমি প্ৰায় 1 মিনিট সময় এই ধৰণে মিডিয়াম ফ্লেমতে এই ধৰণে লৰাই থকাৰ পিছত আমি নমাই ল'ম। আৰু তাৰপিছত আমি কেৰাহীটো এতিয়া আকৌ ইয়াতে আমি যিখিনি উলিয়াই থোৱা তৰমুজৰ ৰসখিনি আছিল ৰসখিনি দি দিছোঁ। ৰসখিনি দিয়াৰ পিছত আমি ৰসখিনি এইখিনি ভাল ধৰণে লৰাই থাকিম। আৰু গেছৰ ফ্লেমটো আপোনালোকে মিডিয়ামে ৰাখিব আৰু তেতিয়ালৈকে লৰাই থাকিব যেতিয়ালৈকে জুইচখিনি অৰ্থাৎ ৰসখিনি উতলি নাহে। আৰু উতলাৰ পিছত আমি চুজিখিনি দি দিছোঁ। চুজিখিনি একেবাৰতে দি নিদিব, অলপ অলপকৈ দিব। আৰু দিয়াৰ পিছত এই ধৰণে লৰাই থাকিব। আমি গোটেইখিনি চুজি দি দিছোঁ আৰু এই ধৰণে কণ্টিনিউ আপোনালোকে লৰাই থাকিব। ফ্লেমটো মিডিয়াম কৰিয়ে ৰাখিব। একদম সহজ হয় আৰু এই ধৰণে আমি লৰাই থাকিম। আৰু যেতিয়ালৈকে ইয়াৰ পানীখিনি শুকাই নাযায় অৰ্থাৎ ৰসখিনি শুকাই নাযায় তেতিয়ালৈকে আমি এইখিনি লৰাই থাকিম। আৰু দেখিছে এতিয়া আমাৰ পানীখিনি শুকাই গৈছে তৰমুজৰ। আৰু এতিয়া আমি আমাৰ চুজিখিনি নমাই ল'ম। নমাই লৈছোঁ, এয়া দেখিছে। তাৰপিছত অলপমান ঠাণ্ডা হ'ব দিছোঁ, বেছি নহয়। তেনেকৈ প্ৰায় আধা মিনিটমান ৰখাৰ পিছত ইয়াতে আমি দি দিছোঁ আমাৰ আলমণ্ডখিনি আৰু এয়া দিছোঁ নাৰিকল। আৰু তাৰপিছত হাতৰ তলুৱাত অকণমান আপোনালোকে ঘি এই ধৰণে সানি ল'ব যাতে লাগি নাথাকে। তো এই ধৰণে ঘিখিনি আমি লগাই ল'লোঁ দুয়োখন হাততে। আৰু এতিয়া আমি মিঠাইখিনি বনাম। আমি আলমণ্ডখিনি আৰু নাৰিকলখিনি অলপ ভাল ধৰণে এই ধৰণে মিহলাই লৈছোঁ। প্ৰায় হাতেৰে চুব পৰা নিচিনা হৈ গৈছে, অলপ ঠাণ্ডা। তো এতিয়া আমি এই ধৰণে গোল শ্বেপ দিব যাতে মিঠাইখিনি বনি যায়। দেখিছে? তাৰপিছত হাতেৰে আমি এই ধৰণে শ্বেপ দি ল'ম, গোল কৰি ল'ম।
একদম সহজ হয়, আপোনালোকে ঘৰতে খুব ধুনীয়াকৈ এই ধৰণে বনাব পাৰে আৰু বহুত ভাল লাগে খাই। এয়া দেখিছে একদম গোল হৈছে, খুব ধুনীয়া হৈছে। তো এই ধৰণে আমি আৰু পিছত যিমানখিনি আছে গোটেইখিনি বনাই ল'ম। আপোনালোকেও খুব সহজে ঘৰতে এই ধৰণে বনাই খাব। তো আমাৰ এনেকুৱা ধৰণে গোটেইখিনি বনাই লৈছোঁ, এয়া দেখিছে। তাৰপিছত এইখিনি অলপ সময়ৰ কাৰণে আমি ঠাণ্ডা বা আধা ঘণ্টা পিছত আপোনালোকে এইখিনি খাবই পাৰিব। আমি এয়া দেখুৱাইছোঁ, ওপৰত অলপ অলপকৈ বাদাম দি লৈছোঁ। তো খুব ধুনীয়া হৈছে আৰু খাবলৈও বহুত সোৱাদ হৈছে, বহুত টেষ্টি হৈছে আৰু একদম ছফ্ট হৈছে, বহুত নৰম হৈছে। গতিকে এই ধৰণে আপোনালোকেও তৰমুজ আনি ঘৰতে এই ধৰণে লাড্ডু বনাই খাব পাৰে। তো আজিৰ ভিডিঅ'টো আমাৰ কেনেকুৱা লাগিল আমাক কমেণ্ট কৰি জনাব। ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, যাতে আমাৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাই যায়। তো পুনৰ লগ হ'ম নতুন এটা ভিডিঅ'ৰ সৈতে। আজিলৈ সামৰিছোঁ, ধন্যবাদ।